अतिक दुर्भाग्यजनक बर्तमान समय देखा गई है जो निरापत्तार नाम सदा सांबादिक आतिहार्य चलवा विशेषक आरक्षी फल कल दिन तो मुख्यमंत्री निजे चिरांगर बासुगावत निरापत्तार जी बेस्तनी तो निजे भंग कर राइज मजदूर सोमाय गल निरापत्तार सको नीति विधि व्यवस्था निजे भंग कर अथच चिरांगरे काजल गाँव मुख्यमंत्री जनसभा एगी सांबादिकक मुख्यमंत्री निरापत्तार दोहाई दी ज्येष्ठ সাংবাদিকক যেটো সাংবাদিকৰ কাৰণে সংৰক্ষিত এলেকাৰ পৰা আৰক্ষীয়ে বাহিৰলৈ ওলাই যাব নিদিলে অথচ মুখ্যমন্ত্ৰীয়ে ওচৰত তেখেতৰ কেইটামান প্ৰশ্ন আছিলে তেখেতৰ অফিচৰ পৰা এছাইনমেণ্ট দিয়া আছিলে এই আৰক্ষীৰ এই ব্যৱহাৰৰ কাৰণে তেখেতে নিজৰ মন্তব্যখিনি মুখ্যমন্ত্ৰীয়ে আকৌ ৰাখিব নোৱাৰিলে প্ৰশ্ন সুধিব নোৱাৰিলে তাৰ পিছত যেতিয়া আৰক্ষী প্ৰশাসনৰ বিৰুদ্ধে যেতিয়া সাংবাদিকল মানে হৰম হৈ উঠিল তেতিয়া আৰক্ষীয়ে ক'ব লাগিব যে তাৰ পৰা যেন ছত্ৰভংগতি পলাই পত্ৰং দিলে কোনো বিধি ব্যৱস্থা গ্ৰহণ নকৰিলে আজি দেখা গৈছে চিৰাং জিলাৰ সদৰ কাজলগাঁও জিলা প্ৰশাসনৰ পৰা অৰুণোদয় আঁচনি বিতৰণৰ নামত বিশাল জনসভা আয়োজন কৰিছে ইয়াতে দেখা গৈছে কি ইয়াতো এই ভি আই পি কালচাৰ বা নিৰাপত্তা দোহাই দি সাংবাদিকসকলক কিছু সংখ্যক চিনাকি আছে বা কিবা আছে বা তেওঁলোকৰ ফ'ৰ গ্ৰেডৰ জিলা প্ৰশাসনৰ ফ'ৰ গ্ৰেডৰ কৰ্মচাৰী সোমাই গৈ আছে তেওঁলোকক তথাকথিত ভি আই পি পঠিয়ে দি অথচ সাংবাদিকসকলক প্ৰৱেশ কৰিব দিয়া হোৱা নাই তেওঁলোকৰ নিৰাপত্তা দোহাই দি আধা কিলোমিটাৰ ঘূৰি যাব লাগে তেনেকুৱা এটা পৰিৱেশ সৃষ্টি কৰিছে মুঠতে ক'ব লাগিব যে বৰ্তমান চিৰাং জিলা প্ৰশাসন আৰু আৰক্ষী প্ৰশাসনে নিৰাপত্তা দোহাই দি ভি আই পি কালচাৰক এক প্ৰমোট কৰা আমি দেখিবলৈ পাইছোঁ চিৰাং আৰক্ষীৰ লগতে জিলা প্ৰশাসনে চেম কৰিছে ৰাইজক মাতি আনিছে ইয়াতে ৰদৰ মাজত তেওঁলোকে হাত পিছলি দি গৰমত থাকিবলগা হৈছে অথচ মঞ্চত এই ৰাইজে ভোট দিয়া নেতাই বা মন্ত্ৰীসকলৰ কাৰণে তাতে হিতাপ নাম হিতাপ নিয়ন্ত্ৰিত ব্যৱস্থা কৰিছে এইটো কি চলি আছে আচলতে য'ত প্ৰধানমন্ত্ৰীয়ে য'ত কৈ আছে যে আমাৰ ভি আই পি কালচাৰ থাকিব নালাগে ভি আই পি কালচাৰ নোহোৱা কৰিব সেই সময়ত দেখা গৈছে যে প্ৰশাসন আৰু আৰক্ষীয়েই বৰঞ্চ তেওঁলোকে নিৰাপত্তা দোহাই দি বিভিন্ন কাৰণ দেখুৱাই তেওঁলোকে ভি আই পি কালচাৰক প্ৰমোট কৰা দেখিবলৈ হৈছে এনেকুৱা ঘটনাক আমি দুৰ্ভাগ্যজনক আখ্যা দিছোঁ আৰু এই ঘটনাৰ বাবে আমি মুখ্যমন্ত্ৰীৰ হস্তক্ষেপ দাবী কৰিছোঁ আজি আজিও চেম কৈছে যে নিৰাপত্তা দোহাই দি মানে সাংবাদিকক কি টেৰৰিষ্ট নেকি হাতত বুম লৈ নালাগে তাতে বম লৈ যায় নেকি যে আৰক্ষীক ইমান সাংবাদিকক আৰক্ষীয়ে ইমান হাৰাশাস্তি কৰিব নিৰাপত্তাৰ নামত এইটো কেনেকুৱা হয় পলিচি এইটো কেতিয়াও গ্ৰহণযোগ্য হ'ব নোৱাৰে যাৰ কাৰণে আমি চিৰাং জিলাৰ আমি আজি জিলা প্ৰশাসনৰ যিটো বাতৰি এই অৰুণোদয় বাতৰি আমি বয়কট কৰিবলৈ বাধ্য হৈছোঁ হয় যোৱাকালি দেখা গৈছিলে যে যিহেতু জনসংযোগ বিভাগৰ পৰা আমাক ফটো বিচৰা হৈছিলে আমাৰ আই কাৰ্ড ভেলিড আই কাৰ্ড বিচৰা হৈছিলে আমি গোটেইখিনি কিন্তু দিছিলোঁ কিন্তু বিষয়াসকলে কিন্তু আমাক কোনো পৰিচয় পত্ৰ দিয়া নাই তাতে সোমোৱাৰ কাৰণে তেখেতসকলে এটা জাননী দিছিলে যে কাৰো একো কোনো পৰিচয় পত্ৰ নালাগে নিজৰ ভেলিড আই কাৰ্ডখন হাউচৰ আই কাৰ্ডখন থাকিলে কিন্তু আপোনালোকে সেই আই কাৰ্ডখন লৈ সোমাব পাৰিব ঠিক তেনেকুৱাকৈ আমাক দেখা গৈছে যে গাড়ী পাৰ্কিঙত আমি এখন গাড়ী বাইক ৰাখিবলৈ জগা নাই আমি বি পি এফ অফিচত বা ইউ পি পি এল অফিচত কালি বাইক বা আমাৰ চাৰিচাকীয়াসমূহ একদম ৰাখিবলগীয়া হৈছে এই ক্ষেত্ৰত কিন্তু দেখা গৈছে প্ৰশাসনৰ পুলিচ প্ৰশাসনৰ কিন্তু খুব বাধা আৰোপ কৰিছে যে সাংবাদিকসকলে এইটো গেটেদি সোমাব নোৱাৰিব সেইটো গেটেদি সোমাব নোৱাৰিব কালি যোৱাকালি যোনটো ধীৰা চক্ৰৱৰ্তীৰ লগত ঘটিছে মই নিজ সহযোগ কৰি দেখা বাৰম্বাৰ তেখেতে কৈ আছে ডি আই পি আৰু আই কাৰ্ডখন হাতে শ্ব' কৰি আছে কিন্তু তেখেতক ধমকি দিয়া হৈছে ধমকি দি পেলাই তেখেতক বহুৱাই দিয়া হৈছে তেখেতৰ অফিচত এছাইনমেণ্ট আছিলে সেই এছাইনমেণ্টৰ প্ৰশ্নখিনি তেখেতে কৰিব নোৱাৰিল যোৱাকালি মুখ্যমন্ত্ৰীক এই ক্ষেত্ৰত কিন্তু সম্পূৰ্ণভাৱে জগৰীয়া চিৰাং জিলা প্ৰশাসন কিছুদিন ধৰি সাংবাদিকসকলৰ ওপৰত আৰক্ষীয়ে হাৰাশাস্তি কৰাৰ অভিযোগ উত্থাপন হৈ আছে এইটো সঁচা কথাই যোৱাকালি মুখ্যমন্ত্ৰীৰ এটা অনুষ্ঠান আছিল কাজলগাঁৱত ভি আই পিৰ নিৰাপত্তা বা মুখ্যমন্ত্ৰীৰ নিৰাপত্তাৰ দোহাই দি আমাৰ সাংবাদিক ধীৰাজ চক্ৰৱৰ্তী তেওঁ নামনি অসমৰ ডি ৱাইৰ জ্যেষ্ঠ সাংবাদিক ব্যুৰ তেখেতক জনসংযোগৰ কাৰ্ড দেখুওৱাৰ পিছতো তেখেতক যাব দিয়া নাই সোমাব দিয়া নাই আৰু সেইটো লৈ তৰ্ক বিতৰ্ক হৈছে আৰু তেওঁক অপবাদ অপদস্থ কৰিছে গতিকে আৰু কিছুদিন আগতে আমাৰ গৰুগাড়ী ঢালিয়াও থানাত গৰুগাড়ীত কিছু গৰু ধৰা পৰিছিল আমাৰ সাংবাদিকসকলে তাতে ভিজুৱেল লৈছিল আৰু সেই ভিজুৱেল আৰক্ষীয়ে কেমেৰা পাৰ্চনৰ পৰা কাঢ়ি লৈ ডিলিট কৰাইছে তাৰপিছত আজিও এটা কাজলগাঁৱত অনুষ্ঠান আছে অৰুণোদয় আঁচনিৰ অনুষ্ঠান আৰু সেই অনুষ্ঠানতো সাংবাদিকসকলৰ ভি আই পিৰ নামত ভি আই পিৰ নিৰাপত্তাৰ নামত সাংবাদিকসকলক সোমাব দিয়া নাই কিছুমানক সোমাব দিছে কিছুমানক আটক কৰিছে সোমাব দিয়া নাই এই যে অভিযোগ
সাংবাদিকসকল যে বারে বারে আরক্ষী হারাশাস্তি করে আছে, গতি এই ক্ষেত্রে আমি আজি জরুরি একটা বৈঠক করলো চিরাং জেলা প্রেস ক্লাবে। আর এই বৈঠকত একটা সর্বসিদ্ধান্ত গ্রহণ করা হল যে জেলা আরক্ষী অধীক্ষক আর আমার জেলা আয়ুক্ত আর সাংবাদিকসকলের প্রতিনিধির লগত এটা যৌথভাবে আলোচনা করে মীমাংসা নোহালেকে আমি জেলা প্রশাসনের আর আরক্ষী প্রশাসনের যান বা বাতরি যান অনুষ্ঠান নিউজ হব সেই সকল নিউজ আমি প্রত্যাহার করছো। দেখা গেছে যে যাকালি যে ঘটনা সংঘটিত হয়েছে তাতে কিন্তু মুখ্যমন্ত্রীর নিরাপত্তা ব্যস্ত এই কথা কোয়া হয়েছিল, কিন্তু মুখ্যমন্ত্রী যেটা আমি জনসভাত দেখাব দেখি দেখবলে পাইছিল তাতে মানে রুল রেগুলেশন কিন্তু মুখ্যমন্ত্রী নিজে ভায়োলেট করেছে, মুখ্যমন্ত্রী নিজে মানুষের মাজ সোমাই গেছে। হয় মুখ্যমন্ত্রী মাননীয় মুখ্যমন্ত্রী ডাঙরিয়ায় ইমান নিরাপত্তার নিরাপত্তার অভাব বলে নাভাবে, কারণ শান্তির অসম শান্তির বিটিএডি শান্তির বিটিআর বলে তেও কয়ে থাকে বা হয়েছেও শান্তি আমিও আমিও জানো, কিন্তু সেই হিসাবে মুখ্যমন্ত্রী ডাঙরিয়া নিরাপত্তার খাতির ভোগা নাই নিরাপত্তার অভাব ভোগা নাই, কিন্তু আমার আরক্ষী সকলেই মুখ্যমন্ত্রীর নিরাপত্তার দোহাই দি সাংবাদিকসকলক এনে ধরনের হারাশাস্তি করে আছে।